জয়ন্ত গগৈ, অধ্যক্ষা প্ৰাগজ্যোতিষ বিএড কলেজ পচুৰীয়া, কামৰূপ অসম। আপোনালোক সকলোকে আজিৰ এই অনুষ্ঠানলৈ স্বাগতম জনাই মই মোৰ পাঠ আৰম্ভ কৰিবলৈ লৈছো। আজিৰ পাঠৰ বিষয়বস্তু হৈছে আগতীয়া বাল্যকালৰ শিক্ষাৰ ধাৰণা। আগতীয়া বাল্যকালৰ শিক্ষাৰ ধাৰণাৰ বিষয়ে কবলৈ যোৱাৰ আগতে মই প্ৰথমতেই কব লাগিব কোনটো স্তৰৰ শিশুসকলক এই শিক্ষাৰ অন্তৰ্গত কৰি লোৱা হৈছে। শিশুৰ জন্মৰ 3 বছৰ বয়সৰ পৰা 8 বছৰ বয়সলৈকে এইটো স্তৰৰ অন্তৰ্ভুক্ত কৰি লোৱা হৈছে, সেয়েহে ইয়াক আনুষ্ঠানিক শিক্ষাৰ প্ৰথম খোজ বুলি ধৰা হয়। যিহেতু এই স্তৰত শিশুসকল ঘৰৰ পৰা পৰিয়ালৰ লোকৰ মাজৰ পৰা শিক্ষাৰ জগতখনলৈ প্ৰথমবাৰৰ বাবে ওলাই আহে, সেয়েহে ইয়াক শিক্ষাৰ প্ৰথম খোজ বুলি কোৱা হয়। এই স্তৰৰ শিশুসকলৰ শাৰীৰিক, মানসিক, সামাজিক, বৌদ্ধিক স্বচ্ছতা, সচেতনতা এই সকলো বিষয়ৰ জ্ঞান আহৰণ কৰাত সহায় কৰে। এই স্তৰৰ শিশুসকলৰ শাৰীৰিক আৰু মানসিক বিকাশৰ ক্ষেত্ৰত খুবেই গুৰুত্ব দিয়া যায়। তাৰোপৰি সামাজিক আৰু সচেতনতা, বৌদ্ধিক বিকাশ, স্বচ্ছতা এই সকলো বিষয়ৰ জ্ঞান আহৰণ কৰাত এই স্তৰৰ শিক্ষাই শিশুসকলক যথেষ্ট পৰিমাণে সহায় কৰে। এইটো স্তৰৰ শিক্ষাৰ সফলতাৰ বাবে পৰিয়াল, ওচৰ চুবুৰীয়া তথা সমাজৰ অৰিহণা অতিকৈ প্ৰয়োজনীয়। পৰিয়ালৰ লোকৰ উৎসাহত, ওচৰ চুবুৰীয়াৰ লোকৰ সহযোগিতাত বা তেওঁলোকৰ সমৰ্থনত এজন শিশুৱে খুব সুন্দৰভাৱে শিক্ষাৰ জগতখনলৈ আহিবলৈ সাহস পায়, মনত উৎসাহিত পায়। গতিকে এই সকলোৰে অৰিহণা আমি এই ক্ষেত্ৰত খুবেই গুৰুত্ব বুলি ধৰি লওঁ। শিশুসকলে যদিহে মুকলি মনে নিজৰ ইচ্ছা অনুযায়ী কাম কৰাৰ সুবিধা লাভ কৰে বা পৰিৱেশ পায়, তেনেহলে তেওঁলোকে নিজৰ দক্ষতা বা পাৰদৰ্শিতা প্ৰদৰ্শন কৰিব পাৰে। এটা মুকলিমৰীয়া পৰিৱেশত শিশুসকলে যদি খেলিব পাৰে বা তেওঁলোকে যদি বিভিন্ন ধৰণৰ কাম কৰিব পায় তেওঁলোকৰ নিজৰ ইচ্ছা অনুযায়ী, তেতিয়াহলে তেওঁলোকে নিজৰ দক্ষতা অনুযায়ী নিজৰ পাৰদৰ্শিতা দেখুৱাবলৈ সক্ষম হয়। শিকন সঁজুলিৰ ব্যৱহাৰে শিশুসকলক আপোন মনে কাম কৰাৰ পৰিৱেশ দিয়ে আৰু উৎসাহিত কৰে। সেয়েহে আমি কব খোজো যে শিকন সঁজুলি যদি আমি ন্যায়সংগতভাৱে ব্যৱহাৰ কৰো, তেনেহলে এই শিশুসকলক নিজৰ কামৰ প্ৰতি উৎসাহ জনোৱাৰ লগতে এই স্তৰত শিক্ষা আহৰণ কৰিবলৈ যথেষ্ট সহায় কৰে। আৰু ইয়াৰ দ্বাৰা তেওঁলোকে অকল এইটো স্তৰত শিক্ষা লাভ কৰাই নহয়, ভৱিষ্যতৰ শিক্ষাৰ বাবেও এটা মজবুত ভেটি গঢ়ি তুলিবলৈ সক্ষম হয়। এতিয়া আগতীয়া শিশু শিক্ষাৰ ধাৰণা বুলি কলে প্ৰথমতে আমি এইখিনি কথাই কব লাগিব। তেনেহলে আগতীয়া শিশু শিক্ষাৰ ধাৰণাৰ বিষয়ে কি হব পাৰে আপোনালোকে এটা তাৰ থূলমূল আভাস ইয়াৰ দ্বাৰা পাব পাৰিলে। ধন্যবাদ, নমস্কাৰ।